নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল মাইনা জব। মাইনা জবৰ যোগেদি আপোনালোকক নতুন নতুন জবৰ ন'টিফিকেশ্যনবোৰ দি থাকোঁ। আপোনালোকৰ কাৰণে বহুতে এটা ভাল খবৰ, ভাল খবৰটো হ'ল যে আপোনালোকৰ কাৰণে এডমিট কাৰ্ড আহি গৈছে। এই এডমিট কাৰ্ডখনৰ আপোনালোকৰ এক্সাম হ'ব 20/2020, আৰু আপোনালোকে এইখনেই হ'ল এডমিট কাৰ্ড। আপোনালোকে যিসকল কেণ্ডিডেটে APSC যি অনলাইন কৰিছিলে সেইসকলৰ কাৰণে এডমিট কাৰ্ড আহিছে। আপোনালোকে যদি অনলাইন কৰিছিলে APSC তেতিয়াহ'লে আপোনালোকৰ এক্সট্ৰা পাৰ্চেণ্ট নাই ৰিজেক্ট হৈছে, আগতে চাই লওক। চাই লোৱাৰ পিছত আপোনালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব 14/2020, আৰু দুদিনৰ পিছত আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। তাৰপিছত আপোনালোকৰ এক্সাম হ'ব 20/2020ত আপোনালোকৰ এক্সামসমূহ হ'ব। এইখনে হ'ল আপোনালোকৰ নটিচখন। নটিচখনত লিখা আছে যে আপোনালোকে APSC এডমিট কাৰ্ড 2020 ডাউনলোড এচিষ্টেণ্ট প্ৰগ্ৰামৰ কাৰণে, আৰু ইয়াৰে ক্লাছ 2 কল লেটাৰ আপোনালোকৰ কাৰণে এডমিট কাৰ্ড আহি গৈছে। আসাম পাব্লিক ছাৰ্ভিচ কমিশ্যনাৰ ৰিটেন টেষ্ট হ'ব, আপোনালোকৰ টেষ্ট পৰীক্ষা হ'ব, ৰিটেন হ'ব আৰু এচিষ্টেণ্টৰ কাৰণে। ইয়াৰ ডিটেইলছসমূহ হ'ল ক্লাছ 2, আৰু ইয়াৰ ডেট অফ টেষ্ট হ'ব 20/2020ত হ'ব, আৰু টাইম আছে 10:00 AM-ৰ পৰা 12:00 PM-লৈকে আছে। আৰু ইয়াৰে মাৰ্কছ আহিব আপোনালোকৰ 100, ছাবজেক্ট আছে কম্পিউটাৰ ছায়েন্স আৰু জেনেৰেল ষ্টাডিজৰ পৰা আহিব আপোনালোকৰ কুৱেশ্যনসমূহ। ইয়াৰ এডমিট কাৰ্ড আমাৰ আপোনালোকে এভেইলেবল 14/2020, আৰু দুদিনৰ পিছত আপোনালোকৰ এডমিট কাৰ্ডখন এভেইলেবল হ'ব। আৰু আপোনালোকৰ যদি একচেপ্ট কৰিছে, একচেপ্ট কৰাৰ লিংকটো আৰু ৰিজেক্ট কৰাৰ লিংকটো মই ভিডিঅ'টো ডিছক্ৰিপশ্যনত দি দিম, তাৰপৰা গৈ আপোনালোকে চাব পাৰিব আপোনালোকৰ একচেপ্ট কৰিছে নে ৰিজেক্ট কৰিছে। আৰু এডমিট কাৰ্ডখনত ডাউনলোড কৰাৰ লিংকটো মই আপোনালোকৰ তলত দি দিম, আপোনালোকে 14 তাৰিখেহে এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব। আজিলে ভিডিঅ'টো ইমানেই আছিলে, আৰু এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাষতে থকা বেল আইকনটো পালন কৰিব। নমস্কাৰ বন্ধুসকল, জয় অসম।